কিছুদিন পূৰ্বলৈকে হাতীগাঁৱৰ যি খাংকা ৰাজপথছোৱা সংযোগী পথছোৱা আছিল কনকলতাবোৰা পথছোৱাৰে মানুহ আহ যাহ কৰিব নোৱাৰিছিলে একমাত্ৰ মাছৰ বজাৰৰ বাবে কিছুদিন পূৰ্বৰে পৰা মাছৰ বজাৰ উঠি যোৱাৰ পিছত এটা নতুন সমস্যাই দেখা দিছে স্থানীয় লোকৰ মাজত যাৰ ফলত ৰাতিপুৱাৰ ভাগতে এনেদৰে স্থানীয় লোকসকল ওলাই আহিছে বিশেষকৈ এই যি স্থান অতিটো প্ৰথমতে দেখুৱাব এই স্থান মিনি ডাম্পিং গ্ৰাউণ্ড হিচাপে ইতিমধ্যে চৰকাৰে এক প্ৰকল্প লৈছে য'ত নব্বৈ মিটাৰ দীঘল হ'ব আৰু সমান্তৰালভাৱে আঠ ফু আঠ মিটাৰ বহল হ'ব অৰ্থাৎ চৌব্বিছ ফুট বহল এটা অঞ্চল আৰু সমান্তৰালভাৱে নব্বৈ মিটাৰ অৰ্থাৎ ন তিনি গুণ এশ আশী দুশ সত্তৰ ফুট বহলৰ এনেধৰণৰ এটা অঞ্চল তেখেতসকলে লৈছে ইয়াতে নতুনকৈ ডাম্পিং গ্ৰাউণ্ড কৰাৰ এটা সিদ্ধান্ত লৈছে আৰু তাৰে কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে প্ৰায় এক কোটি তেইছ লাখ টকা মুকলি কৰি দিছে চৰকাৰ প্ৰশাসনে যাৰ ফলত ৰাতিপুৱাৰ লগতে হাতীগাঁৱৰ ইয়াৰে বহুসংখ্যক লোক ওলাই আহিছে এক প্ৰকাৰ তেখেতসকলে প্ৰতিবাদ কৰিছে যে ইয়াতে কোনো কাৰণতে তেখেতসকলে এই ধৰণৰ কাম কাজ হ'ব নিদিওঁ বুলি হুংকাৰ দিছে আৰু দাদা কিয় ওলাই আহিছে আপোনালোকে চাওক এটা দুখ লগা বিষয় কাৰণ এটা জন অঞ্চল ইয়াতে জনসমূদ্ৰ অঞ্চল বৃহৎ এটা ডাঙৰ অঞ্চল আৰু অতিকৈ দুখজনক কথা যে এইখন এখন আমাৰ কবৰস্থান আমাৰ যিসকল লোক মৃত হয় সেইসকল লোকক আমি ইয়াতে থওঁ এটা পৱিত্ৰ স্থান এই স্থানৰ ওচৰত বিভিন্ন অঞ্চলৰ পৰা অহা জাবৰ জোঁথৰ আমাৰ ইয়াতে পেলাই আমাৰ ৱালসমূহ ভাঙি দিছে এইটো এটা ডাঙৰ দুৰ্ভাগ্যজনক কথা আৰু ইয়াৰ যি বেয়া গোন্ধ এই গোন্ধ অঞ্চলৰ ওচৰত সকলো ঘৰৰ ৰাইজত এতিয়া দেখিব আপোনাৰ বেমাৰৰ সন্মুখীন হৈছে এইটো এটা দুখ লগা কথা কাৰণ দিছপুৰৰ মাজমজিয়া দিছপুৰৰ গাতে লাগি থকীয়া এটা অঞ্চলত চৰকাৰে ডাম্পিং গ্ৰাউণ্ড বনাব বিচাৰিছে এইটো এটা অতি বেদনাদায়ক আৰু ৰাইজে আমি সকলোৱে আজি যুৱ সমাজ একত্ৰিত হৈ আমি ওলাই আহিছোঁ এইটো কাৰণে যে এই যি মেয়ৰ ডাঙৰীয়াই আমাৰ মেয়ৰ ডাঙৰীয়া মৃগেন খৰীয়া ডাঙৰীয়াৰ দ্বাৰাই আমি এটা নিউজ পাইছোঁ যে ইয়াতে এটা ফিক্স ডাম্পিং গ্ৰাউণ্ড এটা মানে জাবৰ জোঁথৰ ট্ৰাঞ্চপৰ্টিঙৰ কাৰণে এটা এটা কনষ্ট্ৰাকশ্যন কৰিব প্ৰায় এক কোটি ঊনত্ৰিছ লাখ টকাৰ যিটো আমি কোনো কাৰণ হ'ব দিব নোৱাৰোঁ কাৰণ এইটো অঞ্চল হৈছে ৰাইজৰ অঞ্চল ইয়াতে ৰাইজে অহা যোৱা কৰি আছে বিভিন্ন অঞ্চলৰ বিভিন্ন সমাজৰ অঞ্চল এইফালেদি অহা যোৱা কৰে এই ৰাস্তাসমূহত এখন জাবৰৰ এটা ডাম্পিং গ্ৰাউণ্ড কেনেকৈ সফল হ'ব পাৰে কোনো কাৰণ হ'ব নোৱাৰে তেখেতসকলে ডাম্পিং গ্ৰাউণ্ড বনাওক য'ত জনসাধাৰণ নাথাকে য'ত খালী অঞ্চল আছে তেনেকুৱা অঞ্চলত তেখেতসকলে ডাম্পিং গ্ৰাউণ্ড বনাওক এই অঞ্চলতো ডাম্পিং গ্ৰাউণ্ড কোনো কাৰণ হ'ব দিব নোৱাৰোঁ আৰু আমি সচেতন নাগৰিক হিচাপে এই অঞ্চলত ডাম্পিং গ্ৰাউণ্ড কোনো কাৰণ হ'ব নোৱাৰে আমি বৃহৎ এটা ডাঙৰ প্ৰতিবাদী কাৰ্যসূচী আমি হাতত লৈছোঁ যদি চৰকাৰে এই কাৰ্যসূচী উঠাই নলয় তেতিয়াহ'লে আমি মহিলা কমিটিৰ পৰা বিহু কমিটিৰ পৰা পূজা কমিটি সকলোকে একত্ৰিত কৰি সকলো এক লগ হৈ কিনে আমি ইয়াতে এটা বৃহৎ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ম আৰু লগ আছে তাতে কিয় এনেদৰে ওলাই আহিছে আপোনালোকে আমি ওলাই আহিছোঁ আজি চাওক আজি বৰ দুখৰ বিষয়ে আমাৰ এটা পবিত্ৰ অনুষ্ঠান আছে কবৰস্থান ইয়াতে এটা আমি এটা জমৰ যাতনাত ভুগিলোঁ কিছুদিন আগৰ পৰা তেওঁলোকক ধন্যবাদ দিছোঁ আমি তেওঁলোক ইয়াৰ পৰা গুচি গ'ল মাছৰ কটা যাৰ কাৰণে যাতায়তৰ বহুত অসুবিধা হৈছিলে তাৰপিছতে আকৌ ইয়াতে ডাম্পিং গ্ৰাউণ্ড আৰম্ভ কৰিছে যাৰ কাৰণে ইয়াতে কিমান বীজাণু বিয়পিব পাৰে কিমান ওচৰ চুবুৰীয়া আছে কিমান মানুহ আছে দুৰ্গন্ধত থাকিব নোৱাৰে আমাৰ ইয়াতে বহুত অনুষ্ঠান আছে পু মন্দিৰ আছে মছজিদ আছে ঈদগাহ আছে কবৰস্থান আছে এইখিনি জেগাত যে ডাম্পিং গ্ৰাউণ্ড বনাইছে চৰকাৰে কি বিবেচনা কৰি বনাইছে গতিকে আমি কোনো পধ্যায় আমি ৰাই ৰাইজে ভেটাপাৰা ঘোৰা মাৰা সিজুবাৰী হাতীগাঁও ৰাইজে কোনো পদ্ধ নিদিওঁ আৰু অন্যথা নহয় আমি আমি ইয়াতে ধৰ্ণা দিবলৈ বাধ্য হ'ম এইয়া আছিলে তেখেতসকলৰ মন্তব্য উল্লেখ কৰিছে যে হাতীগাঁও সিজুবাৰী খাংকা কেইবাখনো গাঁৱৰ লগত জড়িত হৈছে বিশেষকৈ চৰকাৰে নতুন প্ৰকল্প দিছে যে ইয়াতে মিনি ডাম্পিং গ্ৰাউণ্ড স্থাপন কৰা হ'ব য'ত এক কোটি ঊনত্ৰিছ লক্ষ ট টকা মুকলি কৰা দিছে যাৰ ফলত তেনেদৰে ৰাইজ ওলাই আহিছিলে আৰু ইয়াৰ পিছতো তেখেতসকলে তুমুল প্ৰতিবাদ কৰিব দাদা কেনেধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে কিছুদিন পূৰ্বলৈকে এই ৰাজপথে আহিব পৰা নাছিলে মাছ বজাৰখন আছিলে এতিয়া মাছ বজাৰ তাৰপিছত আন এটা সমস্যাই দেখা দিছে আমি ইয়াৰে বহুকেইজন তাৰমানে যিমানখিনি সমাজ আছে ইয়াতে প্ৰায় আঠ নটা সমাজ আছে একত্ৰিত হৈ পেলাই এতিয়া বৃহত্তৰ বৰ সজাই উন্নয়ন সমিতি এখন গঠন কৰিছোঁ মই তাৰ বিষয়ববাস হিচাপে তাৰপিছত আমি অলৰেডি চৰকাৰক জনাইছোঁ কেইবাবাৰো চিফ মিনিষ্টাৰলৈকে সেইটো মাছৰ বজাৰ লৈ এইবোৰ আমি মুভ কৰিছিলোঁ জিকেই নহওক এটা ভাল কৰি তেওঁলোকে গুচি গ'ল ভাল হৈছে তাৰপিছত মাজতে অকণমান আমাৰ ইয়াতে ইভেকশ্যন হৈছে ইভেকশ্যনো কৰাইছিলোঁ আমি যিকেই নহওক সেইটো ঠিকে আছিলে এতিয়া আহি পেলাই যি এটা ইয়াতে ডাম্পিং গ্ৰাউণ্ড কৰিছে যিটো মানে কোনো পদ্ধতিয়ে গ্ৰহণযোগ্য নহয় এইটোৰ বিষয়ে অলৰেডি লিখা মেলা কৰি পেলাই আমি মেয়ৰ চাহকো তাৰপিছত আমাৰ ৱাৰ্ড কমিশ্যনকো অলৰেডি আমি গোটেইখিনি বছৰ স্মাৰক পত্ৰ দিছোঁ আৰু তেওঁলোকক অনুৰোধ জনাইছোঁ জনাইছোঁ যে এই এৰিয়াটোত এনেকুৱা এটা ডাম্পিং এৰিয়া বনাব নালাগে সাময়িকভাৱে কেইদিনমানৰ কাৰণে ৰাখিছিল তেওঁলোকে ক'লে যে কেইদিনমান ৰাখি তাৰপিছত তেওঁলোকে শ্বিফ্ট কৰি দিব কিন্তু এতিয়া শুনা পাইছোঁ যে ইয়াতে এটা অস্থায়ীভাৱে ঘৰ সজা মানে তেওঁলোকে অস্থায়ী বুলি যদিও কৈছে আমাৰ ভয়ছে এইটো পাৰ্মানেণ্ট হ'ব যিকেই নহওক ये तो প্ৰত্যেকটোতে ইয়াতে আপুনি দেখাই পাইছে চাৰিওপিনে যিমানখিনি আমাৰ মানে বসতি প্ৰধান অঞ্চল বসতি প্ৰধান অঞ্চলত ইয়াতে ডাম্পিং গ্ৰাউণ্ড হল হোৱাৰ লগে লগে ইয়াৰ পৰা যি বীজাণু যি মাৰাত্মক মানে বীজাণুৰ সৃষ্টি হ'ব আৰু কোনো পদ্ধতিয়ে এইটো হ'বই নোৱাৰে এইটো হ'বই নোৱাৰে তেওঁলোকক আমি বাৰম্বাৰ ইমান মানে কাকতি মিনিতি কৰি অলৰেডি কোৱা হৈছে কিন্তু কথাটো হ'ল যে গণতান্ত্ৰিকভাৱে তেওঁলোকক কোৱা হৈছেও যদিও তেওঁলোকে যদি তথাপিতো আকুৰ গোজ হৈ পেলাই এইটো কৰিব বিচাৰে তেতিয়াহ'লে আমিও গণতান্ত্ৰিক পদ্ধতিৰে যিমানখিনিলৈকে পাৰি আমি সিমানখিনিলৈকে সেইটোৰ মানে প্ৰতিহিত কৰাৰ বাবে আমি চেষ্টা কৰোঁ কৰিম গতিকে আমি মই বিশ্বাস কৰোঁ যে আজি আপোনালোকৰ জৰিয়তে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাম আৰু আমাৰ দাদাও আহিছে তেওঁলোকে ক'লে অলৰেডি যে যাতে এই এটা মানে কনফ্লিক্টৰ পৰিৱেশ যাতে নহয় মানে তেওঁলোকৰ এটা দায়িত্ব যাতে তেওঁলোকৰ আমি তেওঁলোকৰ প্ৰজা হয় গতিকে তেওঁলোকৰ যাতে এনে কনফ্লিক্টটো প্ৰজাৰ লগত কনফ্লিক্টটোত আহিব নালাগে তেওঁলোকে তেনেকুৱা পৰিৱেশ এটা সৃষ্টি কৰিব নালাগে আৰু ইয়াতে দেখা পাইছে ইয়াতে এটা ইমান ডাঙৰ এটা মছজিদ আছে ইয়াতে কবৰস্থান লগতে গাটো লাগি আছে এটা ধৰ্মীয় এটা ইয়াতো ইয়াত চব চবৰে এটা আৱেগ অনুভূতি আছে সেইটো আৰু বেলেগ কথা ইয়াতে বিভিন্ন ধৰ্মৰ ভাষাবলম্বী হিন্দু মুছলিম চব এটা একত্ৰিত মিলা প্ৰীতিৰে আমি ইয়াতে থাকোঁ দুদিনমান আগতে আপোনালোকে দেখা পাইছে এটা নিউজ হৈ গৈছে আমি ইয়াতে সবেই এণ্টায়াৰ বৰ হোজাই মানুহ একত্ৰিত হৈ পেলাই হিন্দু মুছলিমৰ মাজত যাতে সম্প্ৰীতি নোৱাৰে ইয়াত আৰু সম্প্ৰীতি হ'ব থাকে তাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰি চবেই একেলগ হৈছোঁ গতিকে আমি এইটো কোনোপথে মানি নলওঁ এইটো যাতে কোনোপা নহয় আৰু মই আপোনালোকৰ জৰিয়তে ৱাৰ্ড কমিশ্যনৰ মহোদয়কো মই কৈছোঁ সেইদিনাখন তেওঁলোকৰ লগত যিটো মিটিং কৰি পেলাই তেখেতক অনুৰোধ কৰিছিলোঁ আৰু মেয়ৰকো মই কৈছোঁ যে তেওঁলোকে যি সিদ্ধান্ত লৈছে সেইটো পৰিহাৰ কৰক আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ এইটো হস্তক্ষেপ দাবী কৰিছোঁ আৰু অনুভৱলৈ ইয়াৰ পৰাই এইটো শ্বিফ্ট হ'ব আমাৰ সংবাদ মাধ্যমৰ জৰিয়তে তেখেতসকলে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে কোনো কাৰণে তেখেতসকলে হ'বলৈ নিদিলে সমীপতে সতীৰ্থ দৃশ্য দেখুৱাইছে যে তাত যিহেতু এখন ঈদগাহিল আছে বিশেষকৈ সমান্তৰালভাৱে ইয়াতে কবৰস্থান আছে যাতে কবৰস্থান হওক বা ঈদগাভিলেই হওক বা যি ধৰ্মীয় কথা কোৱা হৈছে যাতে কোনো ধৰণৰ আঘাত হানিব নালাগে তেখেতসকলে উল্লেখ কৰিছে প্ৰায় এক কোটি ঊনত্ৰিছ লক্ষ অধিক টকা মুকলি কৰি দিয়াৰ বাবে মিনি ডাম্পিং গ্ৰাউণ্ডৰ বাবে নিৰ্ধাৰণ কৰিছিলে সেই কাম হ'বলৈ নিদিয়া বুলি নিদিয়ে বুলি উল্লেখ কৰিছে স্থানীয় লোকে ইয়াৰ পিছত তেখেতসকলে পুনৰ প্ৰতিবাদ কৰিব যদি তেখেতসকলে মানি নলয় আৰু আমি ৰাতিপুৱাৰ ভাগতে দেখুৱালোঁ মহানগৰী হাতীগাঁৱৰ পৰিৱেশ যে এনেদৰে স্থানীয় লোকসকল ওলাই আহিছে আৰু তেখেতসকলে প্ৰতিবাদ কৰিছে বিশেষকৈ ডাম্পিং গ্ৰাউণ্ড যদি এই অঞ্চলত হয় তেতিয়াহ'লে বহুখিনি সমস্যাৰ সন্মুখীন হ'ব সেই সমস্যাসমূহৰ যাতে সন্মুখীন হ'ব লগা নহয় ডাম্পিং গ্ৰাউণ্ড উঠি যাওক বুলি তেখেতসকলে দাবী কৰা পৰিলক্ষিত হৈছে